অসমৰ ডিমা হাছাও জিলাৰ এখন সৰু পাহাৰীয়া গাঁও জাতিংগা দিনৰ পোহৰত ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যই যিকোনো মানুহক মুগ্ধ কৰিব পাৰে কিন্তু সূৰ্য অস্ত যোৱাৰ পিছত এই শান্ত গাঁওখনত উন্মোচিত হয় প্ৰকৃতিৰ এক অদ্ভুত আৰু ভয়ংকৰ ৰহস্য যি ৰহস্যই যোৱা 100 বছৰতকৈ অধিক সময় ধৰি সমগ্ৰ বিশ্বৰ বিজ্ঞানী আৰু পক্ষীবিদসকলক স্তম্ভিত কৰি ৰাখিছে বন্ধুসকল এই ভিডিঅ'টো আপোনালোকৰ বাবে প্ৰস্তুত কৰিবলৈ মই অকলশৰে কেইবাদিনো ধৰি বিষয়টো ভালদৰে অধ্যয়ন কৰাৰ পৰা আৰম্ভ কৰি এডিটিঙলৈকে সকলোখিনি যথেষ্ট কষ্ট কৰিছোঁ মোৰ একমাত্ৰ লক্ষ্য এটাই যাতে এই তথ্যখিনিৰ জৰিয়তে মই আপোনালোকক নতুন কিবা এটা দিব পাৰোঁ যদি মোৰ এই সৰু প্ৰচেষ্টাটো আপোনালোকৰ অলপ হ'লেও ভাল লাগিছে তেন্তে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ আপোনালোকৰ এই অকণমান মৰমৰ সহায়েৰে মোৰ বাবে আটাইতকৈ ডাঙৰ আশীৰ্বাদ ধন্যবাদ বছৰৰ এটা নিৰ্দিষ্ট সময় আগষ্টৰ পৰা নৱেম্বৰ মাহ যেতিয়া আকাশ ডাৱৰীয়া হয় বৰষুণ দিয়ে আৰু চাৰিওফালে ঘন কুঁৱলীয়ে আৱৰি ধৰে তেতিয়াই জাতিংগাত ঘটে সেই আচৰিত ঘটনা নিশাৰ পৰা 7 বজাৰ পৰা 10 বজাৰ ভিতৰত থলুৱা চৰাই হঠাতে পোহৰৰ দিশে বলিয়াৰ দৰে ঢাপলি মেলে আচৰিত কথাটো হ'ল এই সময়ত চৰাইবোৰে যেন উৰিবলৈ পাহৰি যায় সিহঁতে গছ-গছনি বা মানুহৰ ঘৰৰ ভেৰত হাজোৰে খুন্দা খাই মাটিত আচাৰ খাই পৰে স্থানীয় লোকে ইয়াক চৰাইৰ আত্মহত্যা বুলি ক'লেও ইয়াৰ আঁৰত আছে এক গভীৰ আৰু ৰহস্যময় বিজ্ঞান এই ঘটনাৰ ইতিহাস অতি পুৰণি 1905 চনত প্ৰথমবাৰৰ বাবে জেমি নগাসকলে এই ৰহস্যৰ দৃশ্য প্ৰত্যক্ষ কৰিছিল তেওঁলোকে ভাবিছিল যে আকাশৰ পৰা কোনো অশুভ শক্তিয়ে চৰাইবোৰক মাৰি পেলাইছে ভয়ে ভয়ে তেওঁলোকে সেই ঠাইত ত্যাগ কৰিছিল পৰৱৰ্তী সময়ত 1950 চনত জাইণ্টিয়াসকলে ইয়াত বসতি স্থাপন কৰে আৰু তেওঁলোকেও এই একে ভৌতিক অভিজ্ঞতাৰ সন্মুখীন হয় এসময়ত মানুহে ইয়াক চৰাইৰ আত্মহত্যা বা দেৱতাৰ অভিশাপ বুলি বিশ্বাস কৰিছিল কিন্তু বিজ্ঞানে এই ৰহস্য আন এক দিশ উন্মোচন কৰিলে বিখ্যাত পক্ষীবিদ চেলি মাৰিও এই ৰহস্য সন্ধানত জাতিংগালৈ আহিছিল গৱেষণাৰ পৰা দেখা গৈছে যে জাতিংগাৰ মাটিৰ তলত থকা কিছুমান খনিজ পদাৰ্থই সেই বিশেষ বতৰৰ পৃথিৱীৰ চৌম্বকীয় ক্ষেত্ৰত এক অদ্ভুত খেলিমেলিৰ সৃষ্টি কৰে বৰষুণৰ কুঁৱলীৰ বাবে চৰাইবোৰৰ মগজুত থকা দিশ নিৰ্ণয় কৰা তন্ত্ৰটো বিকল হৈ পৰে ফলতে দিশহাৰা হৈ পৰে আৰু অন্ধকাৰৰ মাজত গাঁৱৰ উজ্জ্বল পোহৰবোৰকে নিৰাপদ স্থান বুলি ভুল কৰে তীব্ৰ গতিত পোহৰৰ দিশে আহোঁতে সিহঁতে দুৰ্ঘটনাত বলি হয় কিং ফিচাৰ বি ইটাৰ আৰু টি গেটৰ দৰে প্ৰায় 44 বিধ প্ৰজাতি চৰাই এই মৰাণ ফান্দত পৰে সময় সলনি হৈছে আজি জাতিংগাৰ মানুহ বহুত সজাগ চৰাই চিকাৰ কৰাৰ পৰিৱৰ্তে এতিয়া স্থানীয় লোকসকলে এই চৰাইবোৰক সুৰক্ষা দিয়াৰ বাবে কাম কৰে চৰকাৰে ইয়াক পৰ্যটন কেন্দ্ৰ হিচাপে গঢ়ি তুলিছে তথাপিও এটা প্ৰশ্ন আজিও থাকি যায় গোটেই বিশ্বৰ ভিতৰত কেৱল জাতিংগাতে কিয় এনে ঘটে কিয় কেৱল এক নিৰ্দিষ্ট বতৰ আৰু নিৰ্দিষ্ট সময়তে চৰাইবোৰ বিভ্ৰান্ত হয় জাতিংগাৰ এই ৰহস্য আজিও সম্পূৰ্ণৰূপে কোনেও সমাধান কৰিব পৰা নাই হয়তো প্ৰকৃতিৰ এনে কিছুমান হাতৰ আছে উত্তৰ বিচাৰি পালে পৃথিৱীৰ বহু নজনা কথা পোহৰলৈ আহিব ধন্যবাদ পুনৰ ৰহস্যময় ভিডিঅ'তে লগ পাম